হেল্ল' ফ্ৰেণ্ডছ, সকলোকে স্বাগতম জনালোঁ নতুন এটা ভিডিঅ'ত। আৰু এই ভিডিঅ'টোৰ পৰা এটা নতুন আমি কোৰ্চ আৰম্ভ কৰিলোঁ, সেইটো হৈছে এডব ফটোশ্বপৰ ওপৰত। এডব ফটোশ্বপৰ সম্পূৰ্ণ জ্ঞান এই চেনেলটোত আমি দিবলৈ যত্ন কৰিম। আৰু এইটো তোমালোকৰ এটা প্ৰথমটো ভিডিঅ' হ'ব। আৰু প্ৰথমটো ভিডিঅ'ত আমি বিশেষকৈ কেনেকৈ ডকুমেণ্টছ এটা ছেটআপ কৰিব লাগে, কেনেকৈনো কালাৰ দিব লাগে এটা নতুন ছিলেকশ্যনত, বা কেনেকৈ আমি লেয়াৰ এটা ল'ব লাগে, তাৰ বিষয়ে আমি আলোচনা কৰিছোঁ। একদম শেষলৈকে চাবা। কিবা যদি প্ৰশ্ন থাকে তেতিয়াহ'লে তলত অন্তত কমেণ্ট যাতে কৰিবলৈ নাপাহৰা। যিকোনো প্ৰশ্ন যদি থাকে তলত কমেণ্ট বক্সত কমেণ্ট কৰিবা। আৰু যিবিলাক ল'ৰা ছোৱালী নতুনকৈ আহিছে আমাৰ চেনেলটোত, প্ৰথমতে চেনেলটো আমাৰ লাইক, শ্বেয়াৰ আৰু যদি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰা। আৰু যিবিলাক বন্ধু আছে তোমালোকৰ যাতে নতুন এটা স্কিল শিকাৰ কাৰণে ইচ্ছুক, সেইবিলাকৰ সৈতে শ্বেয়াৰ কৰিবা। তেতিয়াহ'লে আমি কোৰ্চটো আৰম্ভ কৰোঁ। আজি আমি এই ক্লাছত বিশেষকৈ জানিম ফটোশ্বপৰ সম্পূৰ্ণ জ্ঞান আৰু ফটোশ্বপৰ CC 2019 এই ছফ্টৱেৰটো আমি ব্যৱহাৰ কৰিম। হয়তো তোমালোকৰ তাতে আপডেট ভাৰ্চন থাকিব পাৰে, বা কিছুমানৰ হয়তো আপগ্ৰেড নহ'লে ল' ভাৰ্চন থাকিব পাৰে। তাত তোমালোকে একো চিন্তা কৰিব নালাগে। একদম তলত যাবা, ইয়াতে উইণ্ড'জ বটনটোত ক্লিক কৰিবা। যোৱাৰ পিছত ইয়াতে তোমালোকে দেখি পাবা ফটোশ্বপ CC 2019। হয়তো প্ৰত্যেকৰে ভাৰ্চন অনুযায়ী বেলেগ বেলেগ হ'ব। কেতিয়াবা তোমালোকৰ ফটোশ্বপ CS6 হ'ব পাৰে, বা CC হ'ব পাৰে, বা 2022 আপগ্ৰেড ভাৰ্চন হ'ব পাৰে। বৰ বিশেষ এটা চেঞ্জেছ নাথাকে, খুব সৰু সৰু মাইনৰ চেঞ্জ থাকে। আমি ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে ফটোশ্বপৰ ইণ্টাৰফেচখন অ'পেন হ'ব। যিহেতু এইটো আনকাট এটা ভিডিঅ' হ'ব, গতিকে তোমালোকে হয়তো মাজে মাজে বৰ পাব পাৰা। ভিডিঅ'টো অকণমান লাৰ্জ মোডত দি চাব পাৰা। ঠিক আছে। ইয়াতে সন্মুখত যিবিলাক দেখি আছা সেইবিলাক হৈছে ৰিচেণ্ট, অৰ্থাৎ মই লাষ্ট যিবিলাক প্ৰজেক্ট কাম কৰিছোঁ সেই প্ৰজেক্টবিলাক ইয়াতে লিষ্টেড এনেকৈ দেখুৱায়। আৰু যদি তোমালোকে ইয়াতে গ্ৰিড অপশ্যনটো ব্লকছটো ডাঙৰ কৰা, তেতিয়াহ'লে ইয়াত থাম্বনেইল হিচাপত দেখিবলৈ পাবা, আৰু ইয়াতে লিষ্ট হিচাপত দেখিবলৈ পাবা। ঠিক আছে। এতিয়া ইয়াতে চোৱা, ক্ৰিয়েট নিউ, অৰ্থাৎ আমি ফটোশ্বপত কাম কৰাৰ আগতে ইয়াতে আমি এখন ডকুমেণ্টছ ল'ব লাগে, অৰ্থাৎ পেজ এখন ল'ব লাগে। আৰু পেজখনত তাৰ ওপৰত আমি কালাৰ কৰিবলগীয়া হয় বা কাম কৰিবলগীয়া হয়। ঠিক আছে। বা ফাইলত যাই আমি নিউ অপশ্যন ক্লিক কৰিলেও একেটা অপশ্যনে আহে, বা ইয়াতে ক্ৰিয়েট নিউ কৰাৰ পিছতো সেই একেটা অপশ্যনে আমাক দেখায়। ইয়াতে বাই ডিফল্ট তোমালোকক বহুতখিনি প্ৰিছেটছ অফাৰ কৰে, যেনেকৈ কাষ্টম চোৱা, আৰু বা নিজৰ অনুযায়ী তোমালোকে যদি কিবা কাম কৰি আছা সেই অনুযায়ী নিজৰ ইয়াতে প্ৰিছেটবিলাক চেঞ্জ কৰি থ'ব পাৰা বা ছেভ কৰি থ'ব পাৰা। ঠিক আছে। যিকোনো ডিজাইন বনোৱাৰ আগতে ফটোশ্বপত আমি ডকুমেণ্টছৰ চাইজটো গম পাব লাগিব, অৰ্থাৎ আমি সেই ডিজাইনটো কিহৰ কাৰণে কাম কৰি আছোঁ সেই কথাটো আমি গম পাব লাগিব। ঠিক আছে। যদি আমি ইনষ্টাগ্ৰাম হওক বা ফেচবুক হওক এইবিলাকৰ কাৰণে যদি কিবা ডিজাইনছ বনাই আছোঁ, তেতিয়াহ'লে আমি এইবিলাকত যিটো ইউনিট হ'ব সেই ইউনিটটো আমি পিক্সেল হিচাপত দিম। ঠিক আছে। আৰু যদি আমি ভাবোঁ যে আমি প্ৰিণ্ট ভাৰ্চনত দিম, অৰ্থাৎ আমি বেনাৰ, ফ্লেক্স এইবিলাক ডিজাইন কৰিম, তেতিয়াহ'লে আমি ইঞ্চি বা চেণ্টিমিটাৰ এই ইউনিটকেইটাত দি দিম। আৰু লগতে তোমালোকে এটা কথা মন কৰিবা, ইয়াতে চোৱা, ইয়াতে কিছুমান ৱাইড আৰু হাইট দিয়া আছে, অৰ্থাৎ দীঘল আৰু প্ৰস্থ। প্ৰত্যেকটো ডিজাইনৰে এটা দীঘল আৰু প্ৰস্থ এটা থাকে। গতিকে তোমালোকে যেনেকৈ বিচৰা, পৰ্ট্ৰেইট মানে হৈছে দীঘল। আমি ফটোখন যদি চাওঁ, ইয়াৰ হাইটটো দীঘলীয়া হ'ব, কিন্তু বহলটো কিছু কম হ'ব। যেনেকৈ ইয়াতে অৰিয়েণ্টেশ্যন অপশ্যনটো তোমালোকক দিছে। এইটো মোড হ'ব তোমালোকৰ কাৰণে পৰ্ট্ৰেইট মোড, আৰু এই মোডটো হ'ব তোমালোকৰ কাৰণে লেণ্ডস্কেপ মোড। ঠিক আছে। ইয়াতে ওপৰত যোৱাৰ পিছত আমি ইয়াৰ যদি চাইজটো চেঞ্জ কৰোঁ, কীবৰ্ডত তোমালোকে জাষ্ট 1080 দিলে হ'ল, আৰু তলত 1080 দিয়াৰ পিছত এই দুয়োটা চাইজ, অৰ্থাৎ ই এটা স্কুৱেৰ চাইজৰ এটা ডকুমেণ্টছ হ'ব। ঠিক আছে। তাৰপিছত ইয়াতে চাবা, ইয়াতে ৰিজলিউশ্যন দিয়া আছে, অৰ্থাৎ ফটোশ্বপ মই তোমালোকক আৰু এটা ইনফৰমেশ্যন দিওঁ, সেইটো হৈছে ৰেজিষ্টাৰ ছফ্টৱেৰ, অৰ্থাৎ ইয়াতে আমি পিক্সেল ৱাইজ দেখিবলৈ পাওঁ। যাৰ কাৰণে আমি ৰিজলিউশ্যন যদি মেক্সিমাম ইউজ কৰোঁ তেতিয়াহ'লে 300 দিওঁ। আৰু যদি আমি প্ৰিণ্টৰ ক্ষেত্ৰত কাম কৰোঁ, অৰ্থাৎ যদি আমি ইঞ্চিত কাম কৰিবলগীয়া হয়, কিবা বেনাৰ বা এনেকুৱা ধৰণৰ ডিজাইন যদি আমি প্ৰিণ্ট কৰিবলগীয়া হয়, তেতিয়াহ'লে আমি ৰিজলিউশ্যনটো কিছু কম দিলেও অসুবিধা নহয়। তোমালোকে ডিফল্ট 72 দিব পাৰা। মোৰ বেষ্ট চইচ হৈছে 72, যেতিয়া মই ডিজাইনটো প্ৰিণ্ট কৰিবলগীয়া হয়। ঠিক আছে। এতিয়া চোৱা, ইয়াতে কালাৰ মুড আছে। কালাৰ মুডত বিট মেপ, তাৰপিছত গ্ৰে স্কেল, RGB, CMYK,
লেপ কালাৰ এনেকৈ বিভিন্ন ধৰণৰ কালাৰ মোড আছে ইমানখিনি কথাত আজি আমি নাযাওঁ প্ৰথমতে আমি ডকুমেণ্টছ এখন অপেন কৰি চাম RGBত RGBৰ ফুল মিনিং হৈছে ৰেড গ্ৰীণ ব্লু এই তিনিওটাত তোমালোকে এই কালাৰ মোডটো লোৱাৰ পিছত বিশেষকৈ ছ'চিয়েল মিডিয়া বা ডিজিটেল প্লেটফৰ্মত যিকোনো আমি যদি ডিজাইন বনাওঁ তেতিয়াহ'লে আমি এই RGB কালাৰ মোডটো ৰাখোঁ ঠিক আছে এতিয়া আমাৰ বেকগ্ৰাউণ্ডখনৰ যদি কালাৰটো কি হ'ব তাৰ ওপৰত তোমালোকে সিলেকশ্যন কৰিব বিচৰা তেতিয়াহ'লে বেকগ্ৰাউণ্ড কণ্টেণ্টছ ইয়াতে চোৱা বেকগ্ৰাউণ্ডটো দিয়া আছে হোৱাইট ব্লেক বা বেকগ্ৰাউণ্ড কালাৰ যাৰ কাৰণে মই ইয়াতে দিছোঁ হোৱাইট ঠিক আছে এডভান্স অপশ্যনত আমি এতিয়া নাযাওঁ ইয়াত আমি ক্ৰিয়েট কৰি দিম এখন ডকুমেণ্টছ তোমালোকে এনেকৈ পালা এই ডকুমেণ্টছখন চোৱাৰ আগতে তাৰ আগতে তোমালোকে জানিব লাগিব চাব জানিব লাগিব গোটেই ফটোশ্বপটোৰ ইণ্টাৰফেচটোৰ ওপৰত চোৱা ইয়াতে দিয়া আছে মেনু বাৰ অৰ্থাৎ ইয়াতে বিভিন্ন ধৰণৰ মেনু আছে যেনেকৈ ফাইল এডিট ইমেজ লেয়াৰ এই প্ৰত্যেকটোৰে মই আচলতে ভিডিঅ' বনাইছোঁহে তোমালোকে তলত গ'লে প্লেলিষ্ট এখন পাবা য'ত ফটোশ্বপৰ মই কিছু পাৰ্ট অনুযায়ী সিহঁতৰ ভিডিঅ' বনাইছোঁ গতিকে তলত গৈ সেই লিংকত গৈ ফটোশ্বপৰ আৰু ডিটেইল জানিব পাৰিবা এতিয়া আহিছোঁ আমি থুলমূলভাৱে যিহেতু ফটোশ্বপত আমি গোটেইখিনি কথা এই ভিডিঅ'টোত জানিম সেইকাৰণে তোমালোকে অন্ততঃ মই ভাবোঁ এইখিনিলৈকে চাই আছা আমাৰ চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক যাতে কৰিবলৈ নাপাহৰা ঠিক আছে এতিয়া চাম আমি ইণ্টাৰফেচখনো কেনেকৈ কাম কৰে আৰু ইণ্টাৰফেচখন আমাৰ নিজৰ কাম অনুযায়ী আমি কেনেকৈ চেঞ্জ কৰিব পাৰোঁ ইয়াতে চোৱা ইয়াতে বহুত টেক্সট আহি আছে দেখি পাইছা এইখিনিক আমি ক'ব পাৰোঁ টাইপোগ্ৰাফীৰ কাৰণে আমাক সুবিধা কৰি দিছে তোমালোকক টাইপোগ্ৰাফীৰ যিমানখিনি কাম কৰিবলগীয়া আছে ইয়াতে কৰিব পাৰিবা অৰ্থাৎ লিখিবলগীয়া হওক তোমালোকৰ যদি ডিজাইনখনত বেছিভাগ যদি লিখাৰ কিবা কাম আছে তেতিয়াহ'লে এনেকুৱা ধৰণৰ টাইপোগ্ৰাফীত বা কেৰেক্টাৰ তোমালোকৰ কাৰণে যথেষ্ট ভাল হ'ব আমি উইণ্ডোজত যাম ৱৰ্ক স্পেচত যাম ইয়াতে চাবা ইয়াতে যদি তোমালোকে চাইছা গ্ৰাফিক্স আৰু ৱেব বুলি তেতিয়াহ'লে তোমালোকক এই ইণ্টাৰফেচখন দিছে অৰ্থাৎ গ্ৰাফিক্স আৰু ৱেবৰ কাৰণে আমি এই ইণ্টাৰফেচখনত কাম কৰিব লাগে বুলি ফটোশ্বপে আমাক ৰিকমেণ্ড কৰিছে এতিয়া উইণ্ডোজত যাম ৱৰ্ক স্পেচত যাম ঠিক একেদৰে আমি ইয়াতে মচনত দিয়াৰ লগে লগে ইয়াতে চোৱা তোমালোকে ইয়াতে যদি GIF বনাব খোজা বা সৰু সুৰা যদি কিবা এনিমেশ্যনৰ কাম কৰিব বিচৰা তেতিয়াহ'লে এনিমেশ্যনৰ মচনৰ কাম ইয়াতে কৰিব পাৰা ইয়াতে তলত অপশ্যনছ আছে ঠিক আছে আৰু এবাৰ আমি উইণ্ডোজত যাম ৱৰ্ক স্পেচত যাম তাৰপিছত আমি পেইণ্টিঙত যাম অৰ্থাৎ ডিজিটেল পেইণ্টিঙৰ লগত যদি ৰিলেটেড কিবা কাম কৰিব বিচৰা তেতিয়াহ'লে ইণ্টাৰফেচখনত তোমাক এনেকৈ ৰিকমেণ্ড কৰে বুজি পালা থুলমূলভাৱে এইখিনি কথা বুজি পালে হ'ল অৰ্থাৎ তোমালোকৰ নিজৰ কাম অনুযায়ী তোমাৰ নিজৰ ইণ্টাৰফেচখনৰ যিমানখিনি তোমালোকক টুলছ লাগে সেইখিনি উলিয়াই ল'ব পাৰা আৰু যদি ডিফল্ট লাগে অৰ্থাৎ ফটোশ্বপটো অ'পেন হোৱাৰ লগে লগে ফটোশ্বপে যিখিনি ৰিকমেণ্ড কৰে তেতিয়াহ'লে তুমি ডিফল্ট দিলে হ'ল তাত ইমানখিনি অপশ্যন থাকিব আৰু ইয়াতে কাষৰ এই অপশ্যনটো পাবা য'ত যিবিলাকে বেছিক একদম বেছিক লেভেল তেতিয়াহ'লে ইয়াতে দেখিবলৈ পাবা লাৰ্ণ ফটোশ্বপ বুলি দিয়া আছে ঠিক আছে আৰু যদি চাওঁ উইণ্ডোজত যাওঁ আমি ৱৰ্ক স্পেচত যাওঁ এতিয়া আমি গ্ৰাফিক্স এণ্ড ৱেব ক্লিক কৰিছোঁ ইয়াতে চোৱা এই অপশ্যনছটো আহিছে এতিয়া মষ্ট ইম্পৰ্টেণ্ট কাষত চোৱা এই গোটেইখিনি হৈছে টুলছ ইয়াতে বহুত টুলছ আছে আৰু এই টুলছখিনি আচলতে ফটোশ্বপৰ ইম্পৰ্টেণ্ট তোমালোকৰ যিমানখিনি ক্ৰিয়েটিভিটি হ'ব এই টুলছখিনিৰ সহায়তে গোটেইখিনি কাম কৰিব ঠিক আছে আৰু কাষতে চোৱা ইয়াত এটা লেয়াৰ আছে এই লেয়াৰ অপশ্যনটো বহুত ইম্পৰ্টেণ্ট আমি যেতিয়াই কাম কৰিবলৈ লওঁ কাম কৰাৰ লগে লগে এই লেয়াৰটোৱে আমাক যথেষ্টখিনি সহায় কৰে প্ৰথম অৱস্থাত বেকগ্ৰাউণ্ডত মই বেকগ্ৰাউণ্ডটোত লেয়াৰটো অফ কৰি লওঁ কেতিয়াও মই বেকগ্ৰাউণ্ডত কাম কৰি ভাল নাপাওঁ আচলতে সদায় মই নতুন লেয়াৰ ক্ৰিয়েট কৰোঁ ঠিক আছে তলত হয়তো এটা অপশ্যন দেখিবলৈ পাইছা তোমালোকে য'ত নতুন এটা লেয়াৰ ল'ব পাৰা কিন্তু মই শ্বৰ্টকাট তোমালোকক অকণমান দিবলৈ যত্ন কৰিম যিটো শ্বৰ্টকাটে তোমাক হয়তো কামটো ইজি কৰিব আৰু তোমালোকক কামটো পাৰফৰ্মেঞ্চটো বঢ়াব তাৰ কাৰণে তোমালোকে Ctrl+Shift+N দবালে নতুন এটা লেয়াৰ অপশ্যন খোল খাব লেয়াৰ মানে কি হয় টেবুলৰ ওপৰত যদি তোমালোকে এখন কাগজ লৈছা অৰ্থাৎ টেবুলখনত আমি নিলিখোঁ কিন্তু কাগজখনত আমি লিখোঁ ঠিক একেদৰে ইয়াতো আমি বেকগ্ৰাউণ্ডত আমি কোনো ধৰণৰ কাম নকৰোঁ কিন্তু আমি লেয়াৰ্ছৰ ওপৰত অৰ্থাৎ কাগজত যদি আমি লিখোঁ তেতিয়াহ'লে আমাৰ কোনো ধৰণৰ এফেক্ট নপৰে আৰু কিবা যদি আমাৰ ফুল থাকে আমি কাগজখন ফাৰি চিলি যেনেকৈ পেলাব পাৰোঁ ঠিক একেদৰে লেয়াৰটোত আমি ফাৰি চিকি পেলাব পাৰোঁ ঠিক আছে আমি জাষ্ট লেয়াৰ 1টোত ক্লিক কৰি দিম অ'কে হৈ গ'ল এতিয়া চোৱা এই টুলবাৰ অপশ্যনছত আমি প্ৰথম অপশ্যনটো ক্লিক কৰি আছোঁ যাৰ কাৰণে ইয়াতে আমাক মুভ টুল এটা দেখাই আছে অৰ্থাৎ এই টুলছটোৰ নাম তোমালোকে ক'ব পাৰা মুভ টুল তলত চাবা ইয়াতে আৰু বেলেগ বেলেগ অপশ্যনছ আছে আৰ্ট বোৰ্ড টুল তাৰপিছত ইয়াতে চোৱা
এই অপশ্যনটো হৈছে এটা মাৰ্কি টুল অৰ্থাৎ ইয়াতে আমাক ৰেক্টেংগুল বনোৱাত হেল্প কৰে ৰেক্টেংগুল বনোৱা এই টুলছটোত জাষ্ট তোমালোকে এনেকৈ টানি দিবা দেখি পাবা ইয়াতে চিলেকশ্যন হৈ এটা আমাক স্কুৱেৰ বা ৰেক্টেংগল এটা দি আছে ঠিক আছে এতিয়া যদি আমি এই ৰেক্টেংগলটোক আমি নতুনকৈ কালাৰ কৰিবলগীয়া হয় তেতিয়াহ'লে কালাৰ কৰি আমি টুলছ বক্সৰে ঠিক আছে G4 টুলছ বক্স তোমালোকে ইয়াতে যাবা এই অপশ্যনটোত ক্লিক হৈ যাব কালাৰ দি আহিব কালাৰ ৰেড কেনেকেনো হ'ল ইয়াতে কালাৰটো যাবা তোমালোকে কালাৰটো যোৱাৰ পিছত যিকোনো কালাৰ তোমালোকৰ মন পচন্দৰ কালাৰ যদি সেউজীয়া বা নীলাই হওক বা হালধীয়াই হওক বা বগাই হওক গোটেইখিনি তোমালোকে ইয়াৰ পৰা চিলেকশ্যন কৰিব পাৰা মই সেউজীয়া চিলেকশ্যন কৰিছোঁ ইয়াতে দি দিছোঁ আৰু এই চিলেকশ্যনটো এতিয়া নোহোৱা কৰিবৰ কাৰণে তোমালোকে কণ্ট্ৰল ডি প্ৰেছ কৰিব লাগিব কণ্ট্ৰল ডি প্ৰেছ কৰিলোঁ হৈ গ'ল এতিয়া চোৱা এই লেয়াৰটোত আমি কেনেকৈ কাম কৰিব পাৰোঁ এই লেয়াৰটোত এইটোত যদি আমি চকুৰ নিচিনা অপশ্যনটো দেখি পাইছা ভিজিবিলিটি এই অপশ্যনটো আমি যদি অফ কৰি দিওঁ তেতিয়াহ'লে এইটো নোহোৱা হৈ যায় যদি অন কৰি দিওঁ এইটো অন হৈ থাকে এতিয়া যদি আমি নতুন এটা লেয়াৰ ল'বলগীয়া হয় তেতিয়াহ'লে আমি কেনেকৈনো ল'ম আৰু একেই অপশ্যন কণ্ট্ৰল শিফ্ট এন প্ৰেছ কৰিম এতিয়া লেয়াৰ 2 আমাক নতুন এটা লেয়াৰ ইয়াতে দেখাব বুজি পালা এতিয়া নতুনকৈ আৰু এবাৰ আমি ইয়াতে নতুন এটা স্কুৱেৰ দিম তাৰপিছত আমি জি প্ৰেছ কৰিম জি মানে হৈছে বাকেট টুল মনত ৰাখিবা তোমালোকে জি মানে হৈছে বাকেট টুল যিটোৱে আমাক কালাৰ চিলেকশ্যনত হেল্প কৰে ঠিক আছে আমি এতিয়া কালাৰটো দিম এতিয়া চোৱা এই অপশ্যনটোত আৰু এই কাষৰ এই ফল্ডাৰ মানে লেয়াৰটোত এটা ক্ৰছ হৈ গৈছে এতিয়া কেনেকৈ আমি চেঞ্জ কৰিম হয়তো বহুতকে নালাগে এইটো ঠিক আছে তাৰ কাৰণে আমি মুভ টুলটো চিলেক্ট কৰিম আৰু লেয়াৰটো চিলেক্ট কৰি ল'ম যদি ভাবোঁ আমি সেউজীয়াটো তলত আনিব বিচাৰোঁ তলৰ লেয়াৰটো ক্লিক কৰিম তলত লৈ আহিম এতিয়া তোমালোকে মুভ কৰিব পাৰা বুজি পালা লেয়াৰৰ বহুত ভাল ইউজ আছে মানে এতিয়া আমি এইটো ওপৰত লৈ যাম এনেকৈ হৈ গ'ল চোৱা এতিয়া এইটো ওপৰত আহিলে এতিয়া যদি আমি তলত লৈ আহোঁ এইটো তলত আহিব চ' এইখিনি বিশেষকৈ ইম্পৰ্টেণ্ট কথা য'ত তোমালোকে লেয়াৰৰ কথাখিনি শিকিলা লেয়াৰ কেনেকৈনো লয় ডকুমেণ্টছ এটা কেনেকৈনো ক্ৰিয়েট কৰে এই গোটেইখিনি কথা মই তোমালোকক ডিটেইল কথাখিনি কিছুমান কথা ক'লোঁ ঠিক আছে এতিয়া যদি ডিজাইন এটা কেনেকৈনো ধুনীয়া লাগিব মই জাষ্ট এইটো কাষত লগাই দিছোঁ এতিয়া মই এইটো ওপৰত লগাই দিছোঁ কিছু এটা এফেক্ট আহিছে ডিজাইন এটাৰ অ'কে এতিয়া কি কাম কৰিম টেক্সট এটা লিখিবলগীয়া যদি হয় ইয়াতে কেনেকৈ লিখিম বা যদি আমাক চাৰ্কুল এটা দিব লাগে তেতিয়াহ'লে আমি তলত ইয়াতে শ্বেপ এটাত যাব পাৰোঁ হ'ল শ্বেপ এটাত যোৱাৰ পিছত আমি শ্বেপৰ ফিল কালাৰ কৰিব পাৰোঁ ইয়াতে আমি য়েলো কালাৰ ল'ব পাৰোঁ অ'কে এতিয়া তুমি হয়তো বহুতে হয়তো এতিয়া কনফিউজ যে কিনো কালাৰ ল'লে এইটো তলতহে চেঞ্জ কৰিব লাগিছিলে আচলতে যেতিয়া আমি শ্বেপ এটা লওঁ সেই শ্বেপটোৰ কাৰণে দুটা অপশ্যন থাকে এটা অপশ্যন হৈছে শ্বেপটোৰ গোটেই ফিলৰ কালাৰ আৰু এটা হৈছে ষ্ট্ৰ'কৰ কালাৰ এতিয়া আমি লৈছোঁ ফিল কালাৰ অৰ্থাৎ তাৰ ভিতৰত কিনো কালাৰ হ'ব মই এবাৰ প্ৰেক্টিকেলি দেখাই দিছোঁ নতুন এটা প্ৰথমতে লেয়াৰ লৈ লওঁ ঠিক আছে কণ্ট্ৰল শিফ্ট এন শ্বৰ্টকাট ইউজ কৰিব পাৰে ইয়াতে কিন্তু মই ইউজ কৰা নাই তোমালোকক মই শ্বৰ্টকাট মানে তলত জাষ্ট ক্লিক কৰি দিলে লেয়াৰ এটা আহে কিন্তু মই তোমালোকক বেছিভাগ শ্বৰ্টকাটৰ কাৰণে কাম কৰাম এণ্টাৰ কৰিম এতিয়া আমি নতুন এটা শ্বেপ ল'ম অ'কে হৈ গ'ল এতিয়া আমি টেক্সট ল'ম ক্লিক কৰিম টেক্সট লৈছোঁ অসমীয়াত হৈ আছে এইটো আমি ইংৰাজীত কৰি দিম অ'কে মাই FIRST ফাৰ্ষ্ট ডিজাইন হৈ গ'ল ক্লিক কৰিম হৈ গ'ল এতিয়া চোৱা এতিয়া চোৱা তোমালোকে চোৱা মইতো হয়তো এইখিনিত দিছোঁ আমি কেনেকৈনো এই টেক্সটখিনি লিখিলোঁ টেক্সটৰ কাৰণে টি প্ৰেছ কৰিব পৰা টেক্সট বা টেক্সট টুল এইটো লোৱাৰ পিছত আমি টেক্সট এটা ল'ব পাৰোঁ আৰু টেক্সট লোৱাৰ পিছত আমি এনেকৈ যদি ওপৰত দিব খোজোঁ বা মুভ কৰিব বিচাৰোঁ তেতিয়াহ'লে আমি মুভ টুলেৰে আমি ইয়াক মুভ কৰিব পাৰোঁ ঠিক আছে চ' ইমানখিনি কথা তোমালোকে আজিৰ ভিডিঅ'টোত গম পালা য'ত আমি বিশেষকৈ নতুন এখন ডকুমেণ্টছ ল'লোঁ তাৰপিছত আমি নতুন কিছুমান লেয়াৰ্ছ ল'লোঁ আৰু লেয়াৰ্ছ লোৱাৰ পিছত আমি কেনেকৈনো লেয়াৰ্ছত ইউজ কৰিব লাগে সেইবিলাক কথা আমি আলোচনা কৰিলোঁ নেক্সট ভিডিঅ'ত আমি আৰু অকণমান ডিটেইল চাম
কেনেকৈনো আমি এটা প্ৰপাৰ ডিজাইন বনাব পাৰোঁ আৰু কেনেকৈ ফটো এখন আমি এডিট কৰিব পাৰোঁ ঠিক আছে চ' যিবিলাকে নতুনকৈ আহিছে আমাৰ চেনেলত প্ৰথমে চেনেলটো আমাৰ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব যাতে কৰিবলৈ নাপাহৰা আৰু যিবিলাক বন্ধু বান্ধৱী আছে তোমালোকৰ সেইবিলাকৰ সৈতে শ্বেয়াৰ কৰা কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' অসমীয়াত হয়তো খুব কম আছে য'ত তোমালোকৰ প্ৰপাৰ স্কিল এটাৰ কাৰণে তোমাক ৰেডি কৰাই আছোঁ আৰু এই স্কিলটো শিকাৰ পিছত তোমালোকে নিজকে মনিটাইজ কৰিব পাৰিবা কেনেকৈনো ঘৰৰ পৰা আৰ্ণ কৰিব লাগে গোটেইখিনি কথা আমি নেক্সট ভিডিঅ'বিলাকত আমি আলোচনা কৰিম কিন্তু ছাবস্ক্ৰাইব কৰি অন্তত কমেণ্ট কৰিবলৈ নাপাহৰিবা তেতিয়াহ'লে মোৰ কাৰণে সুবিধা হ'ব তোমালোকক ট্ৰেক কৰাৰ কাৰণে কোনেনো আচলতে ফ'ল' কৰি আছে ঠিক আছে নেক্সট ভিডিঅ'ত লগ পাম আজিলৈ ইমানখিনিয়ে ধন্যবাদ থেংক ইউ